Hey guys, কি খবৰ ভালে আছে নিশ্চয় সকলো আৰু আশা কৰোঁ ভালে থাকক আৰু মই ৰুবলিয়ে টেষ্ট অফ নৰ্থ ইষ্টৰ অন্য এটা ব্লগিং ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু কৰোনাৰ যি সন্ত্ৰাস চলি আছে আৰু সেইবাবে আমি ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে আৰু খুব ভাল সঁহাৰি জনাইছে অসমৰ ৰাইজে সকলো ঘৰতে আবদ্ধ হৈ আছে আৰু সেইবাবে এই ৰোগটো সংক্ৰমিত হোৱাৰ পৰা বহুত ক্ষেত্ৰত আমি বাচি আছোঁ আৰু আজিৰ দিনটো আচলতে এতিয়া 11 মানে বাজিলে মই গা পা ধুই আজৰি হ'লোঁ ৰাতিপুৱাৰ কাম বনখিনি কৰি আজৰি হ'লোঁ আৰু দিনটোৰ পিছৰ সময়খিনি দেখুৱাবলৈ চেষ্টা কৰিম দিনটোতনো কি কৰি থাকোঁ কেনেদৰে থাকোঁ আমনিও লাগে বন্ধৰ দিনবিলাকত আৰু এনেই লাগিলে ঘৰতে থকা হওক কিন্তু বন্ধ বুলি ক'লে এনেই অলপ আমনিও লাগে আৰু ৰাতিপুৱা মই ব্ৰেকফাষ্ট কৰিলোঁ খাই বৈ আজৰি হ'লোঁ মই গা পা ধুই আজৰি এতিয়া ছোৱালীক গা ধুৱাব লাগিব আৰু দুপৰীয়ালৈ কিবা এটা বনাম চিম্পলকৈ দেখুৱাবলৈ চেষ্টা কৰিম বাৰু হেল্ল' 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 ছোৱালী গা পা ধুৱাই ৰেডি হ'লোঁ এতিয়া শুলে তাই মই তাইক শুৱাই দিলোঁ শুৱাই থৈ দিছোঁ শুলে আৰু মই কেইটামান বস্তু দেখুৱাম আজি যিহেতু কৰোনা ভাইৰাছৰ আক্ৰান্ত চলি আছে আৰু হেণ্ড চেনিটাইজাৰ ইউজ কৰিবলৈ সকলোৱে কৈছে আৰু মই ঘৰতে কেইটামান বস্তু কিনি পেলাই হেণ্ড চেনিটাইজাৰ এতিয়া বৰ্তমান বজাৰত পাবলৈ একেবাৰেই মানে বহুতেই টান বহুতেই কঠিন মই বিচাৰিও গ'লোঁ সেইদিনাখন কিন্তু নাপালোঁ আৰু যি বন্ধ চন্ধ চলি আছে বৰ বেছিকৈ বিচাৰিবলৈও দিগদাৰ গতিকে মই কিদৰে বনাই লৈছোঁ মই তাকে দেখুৱাম মই চুঠল এইটো আনি থোৱা আছিলে কেইদিনমানৰ আগতে দেখিছে চাগে চুঠল এইটো আৰু এটা ডেটল চুঠল ডেটল আৰু অকণমান ইয়াতে পানী মিলাই লৈ মই এইটো হেণ্ড চেনিটাইজাৰ বনাইছোঁ আৰু এইটো খুব যদি হেণ্ড চেনিটাইজাৰ কিনিবলৈ পোৱা নাই তেতিয়াহ'লে আপোনালোকৰ যদি ঘৰত আগৰে আনি থোৱা চুঠল বা ডেটলটো থাকেই আৰু বিশেষকৈ মোৰ সৰু ল'ৰা ছোৱালী আছে যেতিয়া ডেটলটো থাকেই তাইৰ কাপোৰ কানিবোৰ তাই যেতিয়াও 2.5 বছৰ হ'ল তথাপিতো মই ডেটল এতিয়াও ইউজ কৰোঁ আৰু এইটো হৈছে ডেটলটো ফোনটোত থৈ লওঁ ফোনটো মানে মোৰ কি হয় নতুনকৈ আৰম্ভ কৰিছে ইউটিউব চেনেল গতিকে মোৰ যাৱতীয় সুবিধাবিলাক বৰ কম দেখিছে এই দুটা আৰু অকণমান পানী মিলাই ল'ব ইয়াতে যাতে মানে বস্তুটো ইমান কাঢ়া নহয় কাৰণ ডেটলটো কাঢ়া আৰু ইয়াৰ গোন্ধটো কিছুমানে ভাল পায় কিছুমানে বেয়া পায় মই কিন্তু ভালেই পাওঁ আৰু 5-10 মিনিটৰ মূৰে মূৰে চেনিটাইজ কৰি লৈছোঁ পাকঘৰলৈ আহিছোঁ এতিয়া পাকঘৰটো কি আছে চাওঁগৈ কি আছে বুট কেইটামান বুট তিয়াই থোৱা আছে আৰু চব্জি কি আছে চাওঁ ভীম নকৰিবি ভীমৰ আগত কত ভীম পৰি আছে গদাৰ কোবত গদা এইটোকে কিবা এটা কৰিব লাগিব পঠিব লাগিব আজি এইটোকে আৰু দেখিছোঁ বুটখিনি যে তিয়াই থ'লে দেখিছিলোঁ সৰু আলু কেইটামানো দেখিছোঁ সৰু আলুৰ লগতে ভাজি দিম দালি এটা বনাম আৰু এইটো কিবা এটা কৰিব লাগিব এই ৰঙালাও ভাজিডাল মই বৰ খাই ভাল নাপাওঁ কিবা এটা স্পেচিয়েলি বনালে ভাল লাগিব চাগে এতিয়া মই চচ এটাত অকণমান পানী দি লৈছোঁ আৰু এতিয়া এইখিনি ৰঙালাওখিনি যিটো ৰঙালাও মই কাটি দেখাইছিলোঁ সেই ৰঙালাওটো এনেকৈ ভালকৈ কাটি লৈ ধুই লৈছোঁ এনেকুৱা চাইজ কৰি কাটিব আৰু ৰঙালাওটো কুমলীয়াই বেছি হেৰি নহয় মানে বেছি পুৰত হোৱা নাই আৰু খাবলৈ মষ্ট প্ৰবেবলি ভালেই লাগিব চাগে মই খুব ভাল নাপাওঁ তথাপিতো খাদ্যৰ যি সংকট খাবই লাগিব আৰু পানীখিনিত অকণমান নিমখ দি লৈছোঁ বহুত বেছি নালাগে কাৰণ পিছতো নিমখ লাগিব নিমখ অলপ দি লৈছোঁ তাৰপিছত
নিমখখিনি অকণমান গদি লওক বাৰু গদিছে সৰু সৰু নিমখ যিহেতু আৰু এতিয়া এইখিনি দি দিব আৰু এতিয়া ৰঙালাওখিনি প্ৰায় সিজিছে এইখিনি সিজি গৈছে বহুত বেছিকৈ সিজাব নালাগে যাতে বস্তুটো ইয়াত দিলে মানে কেৰাহীত দিলে যাতে ভাঙি নাযায় তাৰ প্ৰতি লক্ষ্য ৰাখিব আগতে মায়ে বনাইছিলে আজি মই চাওঁ কি হয় আৰু এইখিনি লৈছোঁ এইখিনি হৈছে আটা গুড়ি ইয়াত অকণমান হালধি নিমখ অকণমান দি লৈছোঁ আৰু পিঠাগুড়িও দিব পাৰে কিন্তু মোৰ বৰ্তমান পিঠাগুড়ি নাই যেতিয়া মই এইখিনিয়ে লৈছোঁ আৰু ইয়াত অলপ তেল দি দিম কেৰাহীত এতিয়া অকণমান তেল দিম আৰু এতিয়া এইবোৰ এনেকৈ লেটিয়াই এই ধৰণে লেটিয়াই ল'ব গেছটো বহুত বেছি নিদিব অলপ ল' ফ্লেমত দিব আৰু এতিয়া আমাৰ কুৰকুৰীয়া মুৰমুৰীয়া ৰঙালাওৰ বৰ ৰেডি এয়া চাওক দেখিবলৈ ধুনীয়া হৈছেনে বাৰু কমেণ্টত জনাব দেই এই গাইজ এতিয়া সন্ধিয়া প্ৰায় 6:30 মান বাজিছে আৰু অথনি যে দেখুৱাইছিলোঁ খানা পিনাবোৰ খাই আমি অকণমান ৰেষ্ট ল'লোঁ আৰু ছোৱালীও যিহেতু সাৰ পালে আৰু তাই সাৰ পাই থাকিলে কাম বনবিলাক তেনেকৈ কৰিবও পৰা নাযায় আৰু ভালদৰে ব্লগবিলাকো বনাব পৰা নাযায় আৰু সেইবাবে এতিয়া আমি চাহ খাবলৈ লৈছোঁ সন্ধিয়াৰ চাহ সেয়া ছোৱালী আধা আধি খাই শেষে কৰিলে সেয়া পিটপিটাই ঘূৰি ফুৰিছে দেখিছেনে রোদালি দি থকর তুমি তুলসী এপাহি সপোনৰ তুমি আলহী রোদালি দি থকর তুমি তুলসী